এই ঘটনাক আমি হিটলারতন্ত্র নাম দিছিলো। এনেকুৱা ধৰণৰ এনকাউন্টাৰৰ ঘটনা ঘটিব নোৱাৰে। এজন নিৰুহ ছাত্ৰ নেতাক এনেকৈ পুলিচে গুলিয়াবলৈ সাহস কৰিলে। নগাঁৱত কৃতিকমল বৰা নামৰ যুৱকজনক যিধৰণে গুলিওৱা হ'ল, এনকাউণ্টাৰ কৰা হ'ল, এই ঘটনাটোৱে অসম পুলিচৰ প্ৰকৃত চৰিত্ৰ আকৌ এবাৰ পোহৰলৈ আনিলে। আমি বাৰম্বাৰ ৰাইজৰ দলে বাৰম্বাৰ পুলিচৰ এনেকুৱা এনকাউণ্টাৰৰ ঘটনাক নিন্দা কৰি আহিছিলোঁ আৰু এই ঘটনাক আমি হিটলাৰতন্ত্ৰ নাম দিছিলোঁ। কোনোপধ্যে আইন শৃংখলা ৰক্ষা কৰিব নোৱাৰে, যিকোনো সময়তে অভিযুক্ত গুলিয়াই দিয়াৰ ঘটনা অসমৰ ইতিহাসত বিৰল আৰু ভাৰতৰ গণতন্ত্ৰতে, পৃথিৱী গণতন্ত্ৰতে এইটো বিৰল। কেতিয়াও গণতান্ত্ৰিক এখন দেশত এনেকুৱা ধৰণৰ এনকাউণ্টাৰৰ ঘটনা ঘটিব নোৱাৰে। আজি আমি দেখিলোঁ যে বিভিন্ন সময়ত বিভিন্নজনে এই এনকাউণ্টাৰ সমৰ্থন কৰাৰ কাৰণে আজি কীৰ্তিকমল বৰা নামৰ এজন নিৰীহ যুৱকক, এজন নিৰীহ ছাত্ৰ নেতাক এনেকৈ পুলিচে গুলিয়াবলৈ সাহস কৰিলে। সেইকাৰণে এই মুহূৰ্তত আমি এই এনকাউণ্টাৰৰ, এই গুলীচালনা ঘটনাৰ নিন্দা কৰিছোঁ, অপৰাধীক অনতিবিলম্বে গ্ৰেপ্তাৰ কৰিবলৈ দাবী জনাইছোঁ আৰু নগাঁৱৰ আৰক্ষী অধীক্ষকক অনতিবিলম্বে নিলম্বিত কৰিবৰ কাৰণে দাবী উত্থাপন কৰিছোঁ। এয়া মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ হিটলাৰ ৰাজ, এয়া মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ এটা জংগল ৰাজ, এয়া হিন্দুত্ববাদী এখন চৰকাৰৰ জংগল ৰাজৰ নিদৰ্শন আৰু এই নিদৰ্শন কেতিয়াও মানি লোৱা নহ'ব। আমি অসমৰ সকলো জনতাই ইয়াৰ বিৰোধিতা কৰা দৰকাৰ। এই ঘটনা আমি নিন্দা কৰিছোঁ অনতিবিলম্বে, মই আকৌ কৈছোঁ অনতিবিলম্বে নগাঁৱৰ আৰক্ষী অধীক্ষকক ছাছপেণ্ড কৰিব লাগে, নিলম্বিত কৰিব লাগে আৰু যিসকল পুলিচে এই গুলীচালনাৰ ঘটনা কৰিছে তেওঁলোকক অনতিবিলম্বে গ্ৰেপ্তাৰ কৰাৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগে। এই ঘটনা পুনৰাবৃত্তি হ'ব নোৱাৰে, বাৰম্বাৰ এনেকুৱা ঘটনা ঘটি আছে, এই ঘটনা অনতিবিলম্বে বন্ধ কৰিবৰ কাৰণে আমি দাবী উত্থাপন কৰিলোঁ।